যোৱা দুই তিনিদিনৰ পৰা ভালেখিনি ষ্টুডেণ্টে বাৰে বাৰে কৈ আছে যে দাদা ইংলিছৰ চিলেবাছখন এইবাৰ ডিফাৰ্ম বা বিফাৰ্ম এক্সামিনেশ্যনত পোন প্ৰথমবাৰৰ বাবে এড হৈছে। চ' তেনেকুৱা ক্ষেত্ৰত আমি ইংলিছৰ বাবে কি চাব লাগিব, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে বা কি কি চাব লাগে চিলেবাছখিনি, এই বিষয়ে ক'ব লাগে। চ' আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক মই এটা PDF তৈয়াৰ কৰা হৈছে আমাৰ ফালৰ পৰা। চ' এই PDFটো তোমালোকক প্ৰভাইড কৰি দিম। PDFটো কেনেকুৱা ধৰণে ডাউনলোড কৰিব পাৰিবা সেই বিষয়ে ক'ম, লগতে ইয়াতে চিলেবাছৰ ভিতৰত কি কি আছে সেই বিষয়ে অকণমান গাইড কৰিবলৈ ট্ৰাই কৰিম, আৰু ইয়াতে গোটেইখিনি দিয়া আছে। চ' ভিডিঅ'টো মেইন টপিকলৈ আগবঢ়াৰ লগতে যিবিলাকে ভিডিঅ'টো বৰ্তমানলৈ চাই আছে, নেক্সট অতি সোনকালে BSc মেডিকেল টেকনলজি ৰেডিঅ'লজি এনেকুৱা ধৰণৰ মাল্টিপল কোৰ্চৰ বাবে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব। চ' যেতিয়া ষ্টাৰ্ট হ'ব মই আপডেট দি দিম। যদিহে টাইম টু টাইম ইনফৰমেশ্যন পাবলৈ বিচাৰা, ডেফিনেটলি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল বটনটো অল ষ্টেট কৰি ৰাখিবা যাতে আহিবলৈ দিনৰ খা খবৰবোৰ টাইম টু টাইম পাই থাকা। ভিডিঅ'টো মেইন টপিকলৈ আগবঢ়াৰ লগতে যিবিলাক চিটা ষ্টুডেণ্টে ভিডিঅ'টো বৰ্তমানলৈ চাই আছে আৰু তোমালোকে 2023 অৰ্থাৎ 2023 বৰ্ষত SSBHCৰ অণ্ডাৰত ডিফাৰ্ম বা বিফাৰ্ম কোৰ্চৰ বাবে অনলাইন এপ্লিকেশ্যন কৰিবা বা তোমালোকে কৰিছা এণ্ট্ৰেন্স এক্সামিনেশ্যনত এপিয়াৰ হ'বা, তেনেকুৱা ক্ষেত্ৰত তোমালোকে আমাৰ এই বুকখন পাৰ্চেছ কৰিব পাৰা। এই বুকখনৰ ভিতৰত টোটেল 2000 কুৱেশ্যন উইথ এনচাৰ আছে, য'ত ফিজিক্স কেমেষ্ট্ৰি বায়'লজি ইনক্লুড আছে, ইংলিছ এণ্ড আছামিজ বহুত মিডিয়াম। চ' যিবিলাকে ল'বলৈ ইচ্ছা কৰা দেন ডেফিনেটলি ল'ব পাৰা। লিংক ইন ডিছক্ৰিপশ্যন বক্স পাই নাও, বাই নাও লিংকত ক্লিক কৰাৰ লগে লগে তোমালোকে আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপটোলৈ অৰ্থাৎ হোৱাটছএপ পেজলৈ ডাইৰেক্ট দিবা। তাত গৈ চিম্পল গ'ল যে আই নিড ডিফাৰ্ম ই বুক, প্লিজ এক্সপ্লেইন পে'মেণ্ট প্ৰচেছ। চ' এনেকুৱা ধৰণে কোৱাৰ পিছত আমাৰ টিমৰ ফালৰ পৰা অতি সোনকালে ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰা হ'ব। চ' যিবিলাকে ল'বলৈ ইচ্ছা কৰা দেন ডেফিনেটলি পাৰ্চেছ কৰিব পাৰা। চ' ইয়াতে তোমালোকে দিয়া আছে মেইনলি চাব পাৰা চিলেবাছৰ ওপৰত গোটেইখিনি দিয়া আছে ব্ৰিফলি এক্সপ্লেনেশ্যন, ওপৰত ইয়াৰ ওপৰত অৰ্থাৎ সৰুকৈ দিয়া আছে যে কোনকেইটা টপিকৰ ওপৰত কুৱেশ্যন আহিব। ফৰ এক্সাম্পল ইয়াতে চাব পৰা নেৰেশ্যন আহিব, ডিটাৰমিনাৰ বা এৰৰ কাৰেকশ্যন, ভইচ, প্ৰিপজিশ্যন, টেন্স বা এনেকুৱা ধৰণৰ আহিব। চ' ইয়াতে দিয়া আছে, তলত দিয়া আছে য়েল' লাইন যিটো দিয়া আছে তাৰে তলত দিয়া আছে ব্ৰিফলি এক্সপ্লেনেশ্যন, অৰ্থাৎ তোমালোকৰ টেন্সৰ কোনকেইটা আহিব, নেৰেশ্যনৰ কোনটো আহিব, ডাইৰেক্ট আহিব নে ইনডাইৰেক্ট আহিব। চ' তোমালোকে এনেকুৱা ধৰণে PDFটোত গোটেইখিনি বস্তু প্ৰস্তুত কৰা আছে আৰু এই PDFটোত যিখিনি বস্তু দিয়া আছে সেইখিনি তোমালোকে নিজে চাই ল'ব পাৰিবা। PDFটো ডাউনলোড কৰা লিংক এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত আৰু পিন কমেণ্টত থাকিব। চ' লিংকত ক্লিক কৰি তোমালোকে নিজৰ নিজৰ মোবাইলৰ জৰিয়তে অতি সহজতে ডাউনলোড কৰিব পাৰিবা। চ' আই হোপ তোমালোকে ভিডিঅ'টোৰ জৰিয়তে বহুখিনি কষ্ট মোবাইলা যিবিলাকে অৰ্থাৎ চিলেবাছখিনি বিচাৰি আছে বা 2023 ডিফাৰ্ম এণ্ট্ৰেন্স এক্সামিনেশ্যন দিব, তেওঁলোকৰ লগত এইটো ভিডিঅ' ডেফিনেটলি শ্বেয়াৰ কৰিবা। চ' আজিলৈ মানে জয়া।